প্রদীপ কলিতা নামৰ এজন ধুৰন্ধৰ কৃষক নেতাই ঘৰতে খুলি ললে কৃষক শ্রমিক উন্নয়ন সংগ্রাম সমিতি নামৰ এটা সংগঠন, যিটো সংগঠনৰ নাই কোনো কাৰ্যালয়। কিন্তু প্রদীপ কলিতাই নিজে দম্ভালি মাৰি ফুৰিছে যে নিজৰ ঘৰতে খুলি লোৱা কাৰ্যালয়টো তেওঁৰ মুখ্য কাৰ্যালয়। যিহেতু মই বৰ্তমান উপস্থিত আছোঁ তেওঁৰ থকা ঘৰৰ যি এনক্লেভ, যি তেওঁৰ এপাৰ্টমেণ্ট, সেই লৰ্ড এপাৰ্টমেণ্টত যিহেতু মই বৰ্তমান উপস্থিত আছোঁ, আৰু যিহেতু আমি যেতিয়া তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিছোঁ, তেওঁ আমাক নিজৰ কাৰ্যালয়টো যেতিয়া আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ, তেওঁ নিজৰ কাৰ্যালয়টো, নিজৰ ঘৰতে থকা কাৰ্যালয়টো আমাক দেখুৱাইছে। যিহেতু মই ইয়াৰে কিছু দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু কৃষক শ্ৰমিক উন্নয়ন সংগ্ৰাম সমিতি নামৰ কৃষক নেতাই যিহেতু ইয়াতে নিজৰ দম্ভালি মাৰি ফুৰিছিলে যে তেওঁৰ নিজা কাৰ্যালয় আছে, কিন্তু নিজা কাৰ্যালয় নামত তেওঁৰ থকা ঘৰখনেহে তেওঁৰ নিজা কাৰ্যালয়। যিহেতু প্ৰদীপ কলিতা নামৰ এজন ধুৰন্ধৰ কৃষক নেতাই ঘৰতে খুলি ল'লে কৃষক শ্ৰমিক উন্নয়ন সংগ্ৰাম সমিতি নামৰ এটা সংগঠনৰ কাৰ্যালয়, যিটো সংগঠনৰ মুখ্য কাৰ্যালয় নিজৰ থকা ঘৰখনেই। নিজকে সংগ্ৰামী নেতা বুলি দম্ভালি মাৰি ফুৰা এই প্ৰদীপ কলিতাই নিজে সংগঠনৰ নামত এতিয়া বেপাৰ কৰি ফুৰিছে। অসমীয়া জাতিয়ে ইমান কাম কৰিবলৈ দায়িত্ব দিছে নেকি প্ৰদীপ কলিতাক, এয়া বৰ্তমান কোটিটকীয়া প্ৰশ্ন। নিজেই চলে আনৰ ওপৰত নিৰ্ভৰ কৰি, কিন্তু তেওঁ আকৌ কেনেকৈ খুলি লৈছে সংগঠন? আৰু সংগঠনৰ যি তেওঁ দম্ভালি মাৰি ফুৰিছিলে যে মুখ্য কাৰ্যালয়, আৰু তেওঁৰ মুখ্য কাৰ্যালয়টো যেতিয়া আমি প্ৰত্যক্ষ কৰিব বিচাৰিছোঁ, তেওঁৰ মুখ্য কাৰ্যালয় যিহেতু প্ৰতিটো জিলাতে তেওঁৰ সংগঠনৰ লোক থকা বুলি তেওঁ আমাক কৈছিলে, আৰু প্ৰতিটো সংগঠনৰে, প্ৰতিটো জিলাৰ যি সংগঠন আছে তাৰে মুখ্য কাৰ্যালয়টো লৰ্ড এনক্লেভ নামৰ নিজা বাসস্থান, আৰু নিজা বাসস্থানতে তেওঁ কাৰ্যালয় খুলি কৃষক শ্ৰমিক সংগ্ৰাম উন্নয়ন সংগ্ৰাম সমিতি নামৰ এটা সংগঠন খুলি লৈছে। অভিযোগ অনুসৰি এই যে কৃষক শ্ৰমিক উন্নয়ন সংগ্ৰাম সমিতি নামৰ যি সংগঠন চলাইছে, সেই সংগঠনৰ নাই কোনো পঞ্জীয়ন, কোনো ধৰণৰ ৰেজিষ্ট্ৰেশ্যন নোহোৱাকৈ তেওঁ এই সংগঠন চলাই গৈছে। যদি এনেদৰে যদি সংগঠনৰ নামত দম্ভালি মাৰি ফুৰা কৃষক শ্ৰমিক উন্নয়ন শ্ৰমিকৰ যি প্ৰদীপ কলিতা, তেওঁ প্ৰদীপ কলিতা নিজৰে যি কোঠাত তেওঁ কাৰ্যালয় বহাই ফুৰিছে, আৰু এনেদৰে যদি সংগঠন চলায়, তেনেহ'লে এনেদৰে সংগঠন চলোৱা কৃষক শ্ৰমিক নেতাই আনৰ সৈতে বা ৰাইজৰ সৈতে বা অসমীয়া জাতিৰ সৈতে কি কাম কৰি যাব? যিহেতু নিজা ঘৰতে তেওঁ কাৰ্যালয় খুলি বহিছে, যিহেতু তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিছিলোঁ যে তেওঁৰ কাৰ্যালয়টো আচলতে ক'ত আছে। তেওঁ আমাক জনাইছে যে তেওঁৰ কাৰ্যালয়টো লৰ্ড এনক্লেভ নামৰ নিজৰ যি থকা ঠাই, সেই থকা ঠাইতে তেওঁ বহুদিনৰ পৰা চৰাই আছে, আৰু তাতে নাই কোনো ধৰণৰ তেওঁৰ যি কৃষক শ্ৰমিক উন্নয়ন সংগ্ৰাম সমিতিৰ যি বেনাৰ, সেই বেনাৰো লগোৱা দেখিবলৈ পোৱা যোৱা নাই। কিন্তু এনেদৰে তেওঁ বহুদিনৰে পৰা, বহু বছৰৰ পৰা তেওঁ এনেদৰে কৃষক শ্ৰমিক উন্নয়ন সংগ্ৰাম সমিতি নামৰ এটা সংগঠন চলাই গৈছে। এতিয়া প্ৰশ্ন উদয় হৈছে যে এনেদৰে মিছা কথাকৈ তেওঁ মুখ্য কাৰ্যালয় বুলি নিজৰ থকা ঘৰতে কাৰ্যালয় বনাই লৈ ৰাইজক ঠগন দিছে, ৰাম ঠগন দিয়া দেখিবলৈ পোৱা গৈছে। এনেদৰে বিভিন্ন আমাৰ হাতত তেওঁৰ তথ্য আছে, যিটো তথ্য আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম বা ফাইল কৰিবলৈ চেষ্টা কৰিম। আমাৰ সৈতে চাই থাকিব এনি ভাৰত 24। নমস্কাৰ, মই অজয় ফুকন, আৰু এইখিনিতে সমূহ এনি ভাৰত চেনেলটোৰ যিসকল কৰ্মকৰ্তা আছে সকলোৰে মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। অসমৰ আচলতে সংবাদ জগতত নতুনকৈ আচলতে এটি আত্মপ্ৰকাশ ঘটিছে আমাৰ নিউজ চেনেল এনি ভাৰত, আৰু এনি ভাৰতৰ এটা খুব ধুনীয়া এটা অনুষ্ঠান হ'বলৈ গৈ আছে। সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ গানে কি আনে। আচলতে জুবিন দাৰ সেই গীতৰ আধাৰত আমাৰ হিৰুদাই লিখা সেই গীতটি গানে কি আনে, এই গানে কি আনে নামৰ এটি তেওঁলোকে সাংগীতিক ৰিয়েলিটি শ্ব' কৰিবলৈ গৈ আছে, আৰু 15 আগষ্টৰ পৰা গোটেই আৰম্ভ হ'ব। প্ৰথম অডিশ্যন অসমৰ ধেমাজি জিলাত আৰম্ভ কৰিব। গতিকে সমূহ যিসকল প্ৰতিভা আছে, যিসকলে গান ভাল পায়, যিসকলে তেওঁলোকৰ নিজৰ প্ৰতিভা আচলতে দেখুৱাব বিচাৰে, এই ৰিয়েলিটি শ্ব'ত গানে কি আনে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক, আৰু খুব ধুনীয়া আপোনালোকে সুবৰ্ণ সুযোগ লাভ কৰিব। লগতে ইয়াতে পুৰস্কাৰ আছেই, বিভিন্ন ধৰণৰ উপহাৰো আপোনালোকে লাভ কৰিব, আৰু লগতে এগৰাকী প্ৰতিষ্ঠিত আচলতে এগৰাকী শিল্পী হিচাপে অসমৰ সাংস্কৃতিক জগতত আপোনালোক প্ৰতিষ্ঠা লাভ কৰিব। গতিকে গোটেই অনুষ্ঠানটোলৈ মোৰ ফালৰ পৰা শুভকামনা থাকিল, আৰু লগতে এই অনুষ্ঠানটোত আপোনালোকে অংশগ্ৰহণ কৰিব, আমিও আছোঁ, আৰু সকলোকে আমি লগ পাম। ধন্যবাদ।